Okay, friends, welcome to my channel TK ASSAMESE. বন্ধুসকল এইটো ভিডিও হৈছে ITI ৰিলেটেড হয় অসম ITI 2020-21 বৰ্ষৰ কাৰণে সো এতিয়ালৈকে প্ৰায় এতিয়া লাষ্ট কাউন্সেলিং বুলি ক'ব পাৰি আৰু এইটো কাউন্সেলিং আটাইতকৈ ইম্পৰ্টেন্ট কাউন্সেলিং হয় আপোনালোকে ভিডিওটো হেগলৈকে চাই কিবা সো মই এতিয়া প্ৰথম কম যে এই যেটো কাউন্সেলিং বহুতে কনফিউজ হৈ আছে মানে এইটো কাউন্সেলিংত বহুত সুবিধা দি দিছে সুবিধাবোৰ কি আপোনালোকক মই কম যে প্ৰথম যেটো সুবিধা হৈছে আপোনালোকৰ কোড কিমানটা সিট আছে হেতু চাই লব পাৰিব আৰু আপোনালোকৰ আগতে যিবোৰ টেটত সিলেক্ট কৰি থৈছিল সেই টেটবোৰত যদি সিট পোৱা নাই তেলকে তেনেহলে আপোনালোকে মডিফাই কৰিব পাৰিব মানে চেঞ্জ কৰি দিব পাৰিব আপোনালোকে ধৰি লওক কোৱাটিয়াৰ কিবা এটা ট্ৰেডত সিট নাই এতিয়া সেই ট্ৰেডটো আপোনালোকৰ আগতে সিলেক্ট কৰাই আছে এতিয়া সেই ট্ৰেডটো চেঞ্জ কৰি দিব পাৰিব সিট খালি নহয় যদি সিট খালিয়ে নাই তেনেহলে আপোনালোকে কেনেকৈ সিলেক্ট কৰিবা সেই কাৰণে গতিকে আপোনালোকে সিট কোড কিমানটা আছে চাই কিনে সিলেক্ট কৰিব পাৰিবা সো মই আপোনালোক স্টেপ বাই স্টেপ দেখুৱাই দিম ভিডিও দেখলৈকে চাই কিবা আৰু যদি কিবা ইনফৰমেশন লাগে তেনেহলে মোৰ ইনষ্টাগ্ৰাম আদি দিয়া আছে ইয়াত তাত আপোনালোকে মেছেজ কৰিব পাৰা মেছেজ দিয়াত ৰিপ্লাই দিয়াত দেৰি হ'ব পাৰে বহুত মেছেজ আহি থাকে সো ৰিপ্লাইটো দিয়াটো দিমেই গতিকে এতিয়া আপোনালোকক দেখুৱাইছো কেনেকৈ কি কৰিব লাগে এতিয়া আপোনালোকে এইখিনি সকলোৱে জানে যে যিখিনি মই মেইন পইণ্টত আগতে কৈছিলো যে লগইন আইডি দুটা বহুৱাই পাছৱৰ্ড বহাই কিনে যেতিয়া আপোনালোকৰ এখন নতুন পেজ খোল খাব সেই পেজখনে হৈছে এই পেজখন আৰু ইয়াত লিখা আছে যে while participating in 6th general e-counseling please review the vacant seats and accordingly you can modify the choices I agree with this rule মানে আপোনালোকৰ এতিয়া আগতে যিকেইটা টেটত ধৰিলক সিলেক্ট কৰি থৈছিল সেইকেইটা টেটত সিট পোৱা নাই এতিয়া আপোনালোকৰ বেলেগ টেটতো দিব পাৰিব ইয়াত হেতু কৈছে আৰু ইয়াত I accept কৰি দিবা I accept কৰি দিয়াৰ পিছত সাবমিট কৰি দিবা আৰু সাবমিট কৰাৰ পিছত আপোনালোকৰ ইয়াত তাৰ মানে আহি যাব যে কোড আপোনালোকৰ এতিয়া সিটবোৰ আছে ধুনিয়াকৈ আহি যাব আপোনালোকৰ ইয়াত ইনষ্টিটিউট ওয়াজ ভ্যাকেন্ট সিট ব্ৰেকআপ সো ইয়াত আপোনালোকৰ ধৰি ললো এতিয়া কোড মই ধৰি ললো কামৰূপ মেট্ৰো সিলেক্ট কৰিলো কামৰূপ মেট্ৰো সিলেক্ট কৰাৰ লগে এতিয়া কামৰূপ মেট্ৰো ট্ৰেড কেইটা আহি যাব যে কোড কেইটা কিমানটা ট্ৰেড আছে ধুনিয়াকৈ আহি যাব বন্ধুসকল কামৰূপ মেট্ৰো আন্ডাৰত এনেকুৱাকৈ সিটবোৰ আহি যাব যে কোড কিমানটা সিট আছে এতিয়া মানে সিট ধৰি লওক ইয়াত আপোনালোকৰ দিছে যে আজমল ৰুৰেল টেকনিচিয়ান মানে এইখন হৈছে প্ৰাইভেট বুলি লিখা নাই সো ইনষ্টিটিউটখনৰ নামটো দিয়া আছে সো ইলেক্ট্ৰিচিয়ানৰ 15টা সিট আছে এনেকুৱা কয় ইয়াৰ কাখত যেটো দেখিছে ইয়াৰ কাখত ইনষ্টিটিউটবোৰ আছে ইনষ্টিটিউটবোৰত কোড কিমানটা সিট আছে দিয়া আছে এতিয়া নলবাৰীত SCVT আন্ডাৰ ইলেক্ট্ৰিচিয়ানৰ মাত্ৰ এটা সিট খালি আছে হেতু দেখাইছে কিন্তু IMC আন্ডাৰ বহুকেইটা সিট খালি আছে গতিকে এনেকুৱাকৈ আপোনালোকে প্ৰথমতে চাই ল'ব কোড কিমানটা সিট আছে এনেকুৱাকৈ ইয়াৰ পিছত আপোনালোকৰ ইয়াত যে আছে ভ্যাকেন্সি নিউত ক্লিক কৰিবা নিউত ক্লিক কৰাৰ লগে এনেকুৱাকৈ আহি যাব তাৰ মানে আপোনালোক গম পাইছে যে কোড কিমানটা সিট আছে এতিয়া আপোনালোকৰ ধৰি ললো ডিসপ্লে ফিলিং চইচত যাবা ডিসপ্লে ফিলিং চইচত যোৱাৰ লগে আগতে যিকেইটা সিলেক্ট কৰিছিলা সেই টেট কেইটা ইয়াত আহি গৈছে কিন্তু ধৰি ললো এই টেট কেইটা সিট ফুল হৈ গৈছে তেতিয়া আপোনালোকৰ গমে পাবতো এই ভ্যাকেন্ট সিট বুলি যে আছে তাত গমে পাব যে কোন কোড কিমানটা সিট খালি আছে এতিয়া সেই হিচাপত আপোনালোকে এতিয়া ট্ৰেডবোৰ সিলেক্ট কৰিব পাৰিবা যে ধৰি ললো এই যে দেখিছে আপোনালোকৰ আজমল ৰুৰেল টেকনলজি এণ্ড ডেমনষ্ট্ৰেচন চেণ্টাৰ এই ITI খনত 31টা ট্ৰেড এতিয়া ৱেল্ডাৰ ট্ৰেডত খালি আছে হেতু দেখাইছে মানে বেছিভাগ কিছুমান প্ৰাইভেট ITI বোৰৰো ইয়াত সোমাই গৈছে গতিকে আপোনালোকে যদি প্ৰাইভেট ITI টো কৰিব বিচাৰে এনেকৈ সিটবোৰ চাই ল'ব পাৰিবা ইয়াৰ পিছত গভৰ্নমেণ্ট যতে গভৰ্নমেণ্ট বুলি আছে সেইবোৰ গোটেইবোৰ গভৰ্নমেণ্ট ITI হ'ব ইয়াত গভৰ্নমেণ্টবোৰ দিয়া থাকাবোৰ ধুনিয়াকৈ দিয়া আছে আপোনালোকে চাই কিনে আপোনালোকে কোড কিমানটা সিট আছে সকলোবোৰ আপোনালোকে মানে ধুনিয়াকৈ ট্ৰেডবোৰ সিলেক্ট কৰিব পাৰিবা এতিয়া গম পাবা যে কোড কিমানটা সিট খালি আছে এনেকুৱাকৈ সুন্দৰ প্ৰসেস হৈছে এইটো মজা প্ৰসেস দিছে দে এইবাৰ ইয়াত চাবা আপোনালোকে আগৰ নিচিনাকৈ ফিলিং চইচত ক্লিক কৰাৰ লগে এনেকুৱা আহি গৈছে আৰু আপোনালোকে ইয়াত দেখিছে যে ইয়াতে দেখিছে অল গভৰ্নমেণ্ট প্ৰাইভেট all NCVT SCVT IMC NCVT under IMC SCVT under IMC এনেকুৱা কৈ আছে
ইয়াত আপোনালোকৰ আগৰ নিচিনাকৈ যদি NCVT দিব যে NCVT ক্লিক কৰিবা প্ৰথমে কিন্তু ক'ত কিমানটা সিট আছে সেইটো চাই ল'বা এই যে ভ্যাকেন্ট সিট বুলি আছে আপোনালোকৰ এই নিউ ভ্যাকেন্ট সিট নিউ বুলি আছে তাত গৈ চোৱাৰ পিছত আপোনালোকে ইয়াত ট্ৰেডবোৰ সিলেক্ট কৰিবা এড কৰি থাকিলে হ'ল আপোনালোকৰ আৰু ইয়াত ধৰিলৈ সিলেক্ট কৰা আছে আগতে সো এইকেইটা ট্ৰেডো সিলেক্ট কৰি থব পাৰা যদি সিট খালী আছে সেনেকুৱাকৈ আগৰ ট্ৰেডবোৰ সিলেক্ট কৰাই আছে কিছুমানৰ গতিকে সেই ট্ৰেডবোৰ সিট খালী থাকিব পাৰে গতিকে সিট খালী থাকিলে এড কৰি যাবা আপোনালোকে আৰু সিট খালী নাথাকিলে কৰি লাভ নাই যেহেতু সিট খালী নাথাকিলে সিটে নাপাবা সেইকাৰণে বাৰু এনেকুৱাকৈ গভৰ্ণমেণ্ট সিলেক্ট কৰিবা প্ৰাইভেট দিব খুজিলে প্ৰাইভেট সিলেক্ট কৰিবা ইয়াত অল বুলি আছে ইয়াত আপোনালোকৰ ডিষ্ট্ৰিক্টটো সিলেক্ট কৰি ল'বা এনেকুৱাকৈ আপোনালোকে সিলেক্ট কৰিবা কৰি আগৰ নিচিনাকৈ এনেকুৱাকৈ 7 নেক্সট কৰি দিবা 7 চইচ 7 নেক্সট কৰি দিবা দিয়াৰ পিছত এনেকুৱাকৈ ডিসপ্লে ফিলিং চইচত যাবা যোৱাৰ পিছত তাত আপোনালোকৰ গমাই পাবা যে কোনকেইটাতে সিলেক্ট কৰিছে ওকে মানুহসকল আপোনালোকক দেখুৱাই দিলোঁ যে কেনেকৈ আপোনালোকে ফিলিং চইচ কৰিব পাৰিবা আগৰ নিচিনাকৈ সেম টু সেম তেনেকুৱাকৈ কৰিবা কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু গভৰ্ণমেণ্ট আৰু প্ৰাইভেট সেইবোৰ চাই ল'বা কাৰণ গভৰ্ণমেণ্টবোৰত বেছি সিট খালী নাই প্ৰাইভেট যিবোৰ ITI আছে তাত বেছিকৈ সিট খালী আছে আৰু প্ৰাইভেট ITIবোৰত কিছুমানৰ প্ৰাইভেট বুলি লিখা নাথাকে কিন্তু গভৰ্ণমেণ্টবোৰত গভৰ্ণমেণ্ট বুলি লিখা থাকিব তেনেকৈ গম পাই যাবা বাৰু বন্ধুসকল ভিডিঅ' আছিল এইখিনিয়ে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো দাবাই থবা আৰু নতুন আপডেট আনি থাকিম কিবা আকৌ নতুন আপডেট আহিব পাৰে সেইকাৰণে ছাবস্ক্ৰাইব কৰি বেলটো দাবাই থবা নাপাহৰিবা আৰু চেনেলটো শ্বেয়াৰ কৰি দিবা প্লিজ সকলোৱে বাৰু আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ জয় হিন্দ বাই বাই